Hi my loves, welcome back to Ayushman Bhawa. Azir video tut ase 10-minute short mindfulness movement break. Mental health break bahute important hoy. Mental health breaker karone yat ase fun set of poses, movement aru breathing technique. Ei movement, poses and breathing technique keta jodi apnaloke daily practice kore tetia hale আপোনালোকৰ ফোকাস ইমপ্ৰুভ হ'ব, যেটো মুড আছে আপোনালোকৰ হেয়া বেলেন্সত থাকিব, কনসেন্ট্ৰেশন ইমপ্ৰুভ হ'ব আৰু আপোনালোকৰ স্ট্ৰেস আৰু এনজাইটি নাইকিয়া হ'ব। আৰু তাৰ কাৰণে আপোনালোকে যিকোনো এটা ক্ৰস লেগ পশ্চাৰত বহিলো, আপাৰ বডি থাকিব নাইস এন্ড টল, লোৱাৰ বডি একদম কমফৰ্টেবল মেটৰ ওপৰত বহিলো, লোৱাৰ বডি থাকিব হেভি এন্ড গ্ৰাউণ্ডৰ ওপৰত ধুনীয়াকৈ প্লেস কৰি বহক। এতিয়া আপোনালোকে ভাবিব লাগিব যে আপোনালোকৰ মূৰত এইখিনিত এটা ষ্ট্ৰিং লগাই থোৱা আছে, মানে এডাল ৰছী কোনবাই বান্ধি থৈ দিছে ওপৰত, এডাল ইমাজিনাৰী ৰছী। আপোনালোকে ভাবি লও যে ৰছী এডাল আছে, কোনবাই ৰছীডাল বান্ধি ওপৰলৈ আপোনালোকক পুল কৰিছে, টানি লৈ গৈ আছে। সো লাইট, খুব ধুনীয়া। ওপৰৰ বডি ওপৰলৈ উঠি গৈ আছে, লাহে লাহে ইমেজিন কৰক, আৰু লোৱাৰ বডি গ্ৰাউণ্ডত আছে, মেটৰ ওপৰত আছে। ডিপ ইনহেল এণ্ড এক্সহেল। যেতিয়া এক্সহেল কৰিব তেতিয়া সাগৰৰ ঢৌৰ যেনেকুৱা এটা আৱাজ, সেনেকুৱা এটা আৱাজ উলিয়াব লাগিব। Inhale, then exhale. আপোনালোকে exhale to ইয়াতে ফিল কৰিব পাৰে, দেখুৱাইছো। এটা খুব আৰাম এণ্ড কম ফোৰ্সত আপোনালোকে exhale কৰিব লাগিব, এটা আৱাজ উলিয়াই। আৰু সেই আৱাজটো হ'ব ওশনৰ নিচিনা, মানে সাগৰৰ ঢৌৰ যেটো এটা আৱাজ, সাগৰৰ যেটো ঢৌ হেয়া লাহেকে আহি সাগৰৰ পাৰত এনেকে এটা আৱাজ কৰি খুন্দিয়াই দেন এগেইন উভতি যায়। সেই যেটো আৱাজ হেতু আপোনালোকে উলিয়াব লাগিব মুখৰ পৰা। স্টাৰ্ট বডি নাইস এণ্ড টল। হাত আপোনালোকে আঁঠুৰ ওপৰত ৰাখিব পাৰে, নাইবা এনেকৈ ৰাখিব পাৰে। দেন ইনহেল, exhale. Again, inhale, then exhale. Very nice. এতিয়া আমি কুইক মুভমেন্ট আপ এন্ড ডাউন, ডাউন এন্ড আপ, ডাউন আপ, ডাউন এন্ড আপ, ডাউন এন্ড আপ। এতিয়া আমি সাইড টু সাইড মুভমেন্ট কৰিম, লেফট এন্ড রাইট, সাইড টু সাইড, সাইড টু সাইড, side and side, left and right, left and right, then middle, center. অকমান হালি গৈছে চাগে, ষ্ট্ৰিংডাল পাহৰি গ'ল। এডাল ষ্ট্ৰিং আছে ওপৰ, ৰছী এডাল আছে, আমাৰ ইমাজিনাৰী ৰছী কোনোবাই আমাক বান্ধি থৈ দিছে। সো এগেইন আমি ষ্ট্ৰেইট হৈ গৈছো। এতিয়া আপোনালোকে হাত দুখন ওপৰলৈ লৈ যাওক, স্ট্ৰেইট। যেতিয়া মই 3 বুলি কম তেতিয়া ক্ল্যাপ কৰিব, মানে হাত চাপৰিব যাব লাগিব। 1 2 and 3, then নমস্কাৰ মুদ্ৰা। then inhale লাহেকে, then exhale সাগৰৰ ঢৌৰ নিচিনা আৱাজ। খুব এটা শান্ত সাগৰ।
এতিয়া আমি আগৰ প'জৰ পৰা আহিব লাগিব টেবল টপ পজিশ্যনলৈ আৰু আমি যিখন টেবল বনাম সেইখন হ'ব খুব ষ্ট্ৰং টেবল ঠিক আছে টেবল টপ পজিশ্যন আপোনালোকে জানে হাতৰ তলুৱা মেটৰ ওপৰত দেন আঁঠুৰ ওপৰত এনেকৈ ভৰ দিছোঁ বেক ষ্ট্ৰেইট নিউট্ৰেল থাকিব স্পাইন ষ্ট্ৰং টেবল এইখন ঠিক আছে ইয়াৰ ওপৰত যদি কোনোবাই পঢ়িব খোজে পঢ়িব পাৰে কিতাপ থ'ব পাৰে যিকোনো বস্তু থ'ব পাৰে খুব ষ্ট্ৰং টেবল হা এতিয়া কেট এণ্ড কাউ কৰিম মেকুৰী আৰু গৰু মেকুৰী আৰু গৰুৰ আৱাজ উলিয়াব যদি মন যায় সেয়া উলিয়াব পাৰে ধেমালি কৰিছোঁ দেই সঁচাকৈ নুলিয়াব এতিয়া ইনহেল কৰি আমি ওপৰলৈ চাম বেকত এটা কাৰ্ভ হ'ব এক্সেল কৰি এটা হাম্প দেখিছে নিশ্চয় then again up then exhale inhale then exhale এতিয়া এই টেবুলখনৰ পৰা আমি আমাৰ টোজ আঙুলিকেইটাক এনেকৈ কাৰ্ল কৰি মেটৰ ওপৰত ৰাখিম আৰু অকণমান জাষ্ট ফিউ ছেকেণ্ডৰ কাৰণে আমি আঁঠুকেইটা উঠাই দিম জাষ্ট ফিউ ছেকেণ্ড প্লিজ গালি নিদিব হা অকণমান টাফ হ'ব বডি ৱেইট এনেকৈ ৰাখা বাট বহুত বেছি বেনিফিচিয়েল হয় দেন ডাউন এগেইন কাৰ্ল ছেম থাকিব টো কাৰ্ল আৰু আঁঠু দুটা অকণমান উঠাই দিয়ক ব্ৰিথ ইন ব্ৰিথ আউট কৰি থাকক নৰ্মেল উশাহ নিশাহ দেন ডাউন এতিয়া ডাউনত ফেচিং ডগ মেকুৰী গৰু এতিয়া কুকুৰ হ'ব লাগিব আমি শুনিবলৈ কেনেকুৱা লাগিছে কুকুৰ হ'ব লাগিব ঠিক আছে এনিৱেজ আহক মেটৰ ওপৰত গৰু হাঁহ মেটৰ ওপৰত থাকিব হাত দুখন এনেকৈ ডিঙিটো বেক চাইডলৈ এনেকৈ পুছ কৰি দিয়ক যদি গৰু হাঁহ মাটিত লগা নাই তেতিয়াহ'লে প্ৰব্লেমেই নাই মই আগতেও কৈছোঁ বিগিনাৰ্ছ হয় অলপটো সময় লাগিবই এদিনত কোনেও পাৰফেক্ট হ'ব নোৱাৰে প্ৰেক্টিছ কৰি থাকক যদি গৰুহা মাটিত লগোৱাব পৰা নাই তেতিয়াহ'লে অকণমান আপোনালোকে এনেকৈ বেণ্ড কৰিব পাৰে আঁঠু দুটা নাইবা এনেকৈ আঁঠু ষ্ট্ৰেইট আৰু গৰুহা দুটা ওপৰত সেয়া আপোনাৰ কমফৰ্টৰ ওপৰত কথা যেনেকৈ ভাল লাগে কৰক এতিয়া আমি লাহে লাহে অকণমান এনেকৈ ৱক কৰিম ঠাইতে ৱক কৰিম খুব ধুনীয়া কৰিছে উশাহ নিশাহ নৰ্মেল এতিয়া আমি এগেইন টেবল টপ পজিশ্যন খুব এখন ষ্ট্ৰং টেবল আৰু এতিয়া আপোনালোকে এনেকৈ হিপ এৰিয়া হিলাব লাগিব খুব ফানি হয় এয়া কিন্তু বহুত ৰিলেক্সিঙো হয় এতিয়া আমি ভৰি দুখন এনেকৈ ক্ৰছ কৰিম ভৰি তলুৱা দেখিছে এয়া ক্ৰছ কৰিছোঁ মই আৰু এনেকৈ পিছলৈ আহিম ৱাও মেজিক আমি ক্ৰছ লেগ পশ্চাৰলৈ আহিলোঁ এতিয়া আঁঠুৰ ওপৰত ভৰ দি হাত দুখন আগলৈ এক্সটেণ্ডেড চাইল্ডছ প'জ দেন এনেকৈ বডি পিছলৈ পুছ কৰি কপালখন মাটিত এতিয়া আমি কৰিম ৰক প'জ
হাত দুখন ধুনীয়াকৈ লাহেকৈ এনেকৈ গাৰ ওচৰত উশাহ নিশাহ নৰ্মেল। এইটো আসনাক বালাসনা বুলিও কয়, চাইল্ডছ প'জ। এতিয়া আপোনালোকে যিকোনো এটা ৰক নাইবা যিকোনো এটা মুকুতাৰ কথা ভাবক। সেই যে সাগৰখন ভাবিছিলোঁ আমি, যিকোনো সাগৰ, সেই সাগৰৰ তলত এটা মুকুতা, এটা ৰত্ন, এটা প্ৰবাল, যিকোনো যি কালাৰ আপোনাৰ ভাল লাগে সেয়া মনলৈ আনক। মই ভাবিছোঁ হোৱাইট এণ্ড ৰেড খুব ধুনীয়া হয়। দেন হাত দুখন আগলৈ অকণমান এক্সটেণ্ড কৰক। এয়া এক্সটেণ্ডেড চাইল্ডছ প'জ। দেন লাহেকৈ আপোনালোকে বডিটো এনেকৈ ওপৰলৈ উঠাই আনক। এনেকুৱা এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পাম। মই গীতাঞ্জলি আজিৰ কাৰণে আপোনালোকৰ পৰা বিদায় লৈছোঁ। আপোনালোকলৈ সুস্বাস্থ্য, শান্তি আৰু সমৃদ্ধি। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।